এনিটাইম 24 ৰ প্ৰতিজন দৰ্শক দিবলৈছো এই মুহূৰ্তত এক আজব খবৰ। অনলাইনতে গৰ্ভৱতী হৈ এগৰাকী মহিলাই দিলে সন্তান জন্ম, কিন্তু কেনেদৰে অনলাইনে জন্ম দিলে সন্তান চাওঁ হওক আমাৰ এক বিশেষ প্ৰতিবেদন। মহিলাগৰাকী স্বামীৰ সৈতে বিবাহ বিচ্ছেদৰ পিছতেই অনলাইন সন্তান জন্ম দিয়ে। মহিলাগৰাকী শুক্ৰাণু অৰ্ডাৰ দিছিল এটা বেবী এপৰ জৰিয়তে। শুক্ৰাণু অৰ্ডাৰ কৰাৰ পিছত শুক্ৰাণু ঘৰলৈ আহি প্ৰদান কৰে শুক্ৰাণু দাতাই। পিছে এই ঘটনাটি সংঘটিত হ'ল ইংলেণ্ডৰ নানথপত। 33 বছৰীয়া ষ্টেফেনী টেইলৰ মহিলাগৰাকীয়ে জন্ম দিলে অনলাইন সন্তান। আমি জনাই গৈছোঁ এই বিশেষ খবৰটো এনিটাইম 24 দৰ্শকক। অনলাইনতে গৰ্ভৱতী হৈ এগৰাকী মহিলাই দিলে সন্তান জন্ম। মহিলাগৰাকীৰ স্বামীৰ সৈতে বিবাহ বিচ্ছেদৰ পিছতেই অনলাইন সন্তান জন্ম দিয়ে। পুনৰবাৰ জনাইছোঁ এই বিশেষ খবৰটো। মহিলাগৰাকীৰ স্বামীৰ সৈতে বিবাহ বিচ্ছেদৰ পিছতেই অনলাইন সন্তান জন্ম দিয়ে। মহিলাগৰাকীয়ে শুক্ৰাণু অৰ্ডাৰ দিছিল এটা বেবী এপৰ জৰিয়তে। শুক্ৰাণু অৰ্ডাৰ কৰাৰ পিছত শুক্ৰাণু ঘৰলৈ আহি প্ৰদান কৰে শুক্ৰাণু ৰতাই। পিছে এই ঘটনাটো সংঘটিত হ'ল ইংলেণ্ডৰ নানথপত। 33 বছৰীয়া ষ্টেফেনী টেইলৰ মহিলাগৰাকীয়ে জন্ম দিলে অনলাইন সন্তান। আমি পুনৰবাৰ জনাই গৈছোঁ মহিলাগৰাকীৰ স্বামীৰ সৈতে বিবাহ বিচ্ছেদৰ পিছতেই অনলাইন সন্তান জন্ম দিয়ে। মহিলাগৰাকীয়ে শুক্ৰাণু অৰ্ডাৰ দিছিল এটা বেবী এপৰ জৰিয়তে। নিউজ ডেস্ক ৰিপৰ্ট এনিটাইম 24।